বনশ্রী ডেকা তো হেড অফিসলে সকলকে মতা হয়েছিল যে কি স্পেশাল ট্রেনিং এর কারণে মিটিং অ্যাটেন্ড করিবলে কেনকা লাগিছে বহুত ভাল লাগিছে আর কোন ব্রাঞ্চৰ পৰা হৈছে মঙ্গলদৈ ব্রাঞ্চৰ পৰা হৈছে এটা কোন ব্রাঞ্চত পৰিছে আগিয়া ব্রাঞ্চত পৰিছে আগিয়া ব্রাঞ্চ হয় জীৱনৰ লক্ষ্য কি ভৱিষ্যত ভৱিষ্যত ভালকে এজন ব্রাঞ্চ মেনেজাৰ হৈ যাতে ব্রাঞ্চ গিলাক ডেভেলপ কৰিব পাৰো তাৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ উজ্জ্বল ভৱিষ্যত কামনা কৰিছো কম দিনৰ ভিতৰতে যাতে প্ৰমোশন হয় তাৰ আশা কৰিম পুনৰ লগ পাম ধন্যবাদ থ্যাংক ইউ ৰমেশ বসুমতাৰী তো CSMI আহি আহি বহুত আগবাঢ়ি গৈ আছা আৰু আল্টিমেট ট্ৰেনিং শেষৰ পৰ্যায়ত গৈ আছে স্পেচিয়েল ট্ৰেনিঙৰ কাৰণে মতা হৈছে কোন ব্ৰাঞ্চৰ পৰা আহিছে খাজাপুৰ ব্ৰাঞ্চৰ পৰা আৰু এতিয়া স্পেচিয়েল ট্ৰেনিং কোন ব্ৰাঞ্চত পৰিছে হাউলি ব্ৰাঞ্চ স্পেচিয়েল ট্ৰেনিঙৰ পৰা আহি কি কৰিম বুলি ভবা হৈছে ইয়াৰ আহি কি ব্ৰাঞ্চটো ডেভেলপ কৰিব কাৰণে ভাবিছোঁ বা যিখিনি আগবাঢ়িবলগীয়া আছে সেইখিনি আগবাঢ়ি যাব ভাবি আছোঁ বহুত বহুত মানে ধন্যবাদ জনাইছো শুভেচ্ছা দিছো আমাৰ পিনৰ পৰা যাতে কম দিনৰ ভিতৰতে তোমাৰ যিখিনি ট্ৰেইনিং কমপ্লিট কৰিব লগা আছে সেইখিনি হওক আৰু সোনকালে প্ৰমোশ্যনটো হওক পুনৰ লগ পাম ধন্যবাদ অৱন্তি কোচ তোমাৰো এতিয়া বৰ্তমান স্পেচিয়েল ট্ৰেইনিঙৰ সময় আহিছা কেনেকুৱা লাগিছে হেড অফিচত আহি বহুত ভাল লাগিছে আৰু কালি যিহেতু ইয়াতে মিটিং হৈছিলে এম ডি ছাৰে সম্পূৰ্ণ গোটেই কথাখিনি বুজাই কোৱা হৈছে ইয়াৰ পৰা কোন ব্ৰাঞ্চলৈ স্পেচিয়েল ট্ৰেইনিঙত যাবা আমাৰ মানে কালি এম ডি ছাৰে কৈছে তো মঙ্গলদৈ ব্ৰাঞ্চত যাব লাগিব মঙ্গলদৈ ব্ৰাঞ্চত নিজে দাঁতিকাষৰীয়া গুৱাহাটী দাঁতিকাষৰীয়া এটা অঞ্চল তাতে স্পেচিয়েল ট্ৰেইনিং কৰি আহি কি কৰিম বুলি ভাবিছা স্পেচিয়েল ট্ৰেইনিং কৰি আহি বুলি যিটো দায়িত্ব দিয়ে সেইটো পালন কৰিম বুলি ভাবিছোঁ প্ৰমোশ্যন নালাগিব নি লাগিব একেমাহতে আমি উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আমাৰ পিনৰ পৰা শুভেচ্ছা জনাইছোঁ যাতে কম দিনৰ ভিতৰতে স্পেচিয়েল ট্ৰেইনিং কমপ্লিট হওক আৰু এম ডি ছাৰে যিখিনি দায়িত্ব দিছে সেই দায়িত্বখিনি ভালধৰণে পালন কৰা আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰি বিদায় মাগিছোঁ ধন্যবাদ মিষ্টাৰ তুষাৰ বৰ্মন এচিষ্টেণ্ট মেনেজাৰ প্ৰমোশ্যনৰ কাৰণে স্পেচিয়েল ট্ৰেইনিঙত তোমাক মতা হৈছে তোমাৰ ঘৰ কোন জেগাত কামাখাগুৰি আৰু ব্ৰাঞ্চ কোন জেগাত কামাখাগুৰি এতিয়া স্পেচিয়েল ট্ৰেইনিং যে ইয়াত মাতিছে কেনে লাগিছে বহুত ভাল লাগিছে হেড অফিচত আহি অনুভৱ কেনেকুৱা মানে বিশাল বড় একটা আনন্দ মনের মধ্যে একজন ব্রাঞ্চ ম্যানেজার হব অসমত ফার্স্ট টাইম আইসা না আগত আইসা আগত আইসা ব্রাঞ্চ সেমিনার আইসা ন কেন লাগে ভাল লাগিছে ভাল লাগিছে আর স্পেশাল ট্রেনিং কোন ব্রাঞ্চত হব তোমার আমার মঙ্গলদৈ মঙ্গলদৈ ব্রাঞ্চ গুৱাহাটীৰ নিচেই দাঁতিকাষৰী এখন জিলা খুব সুন্দর ঠাই আমি আশা করিম তোমার যেটো স্পেশাল ট্রেনিং উইদিন দ্য ডিউরেশন তাতে কমপ্লিট হোক ভাল ধরনের কাম করি আহা ইন ফিউচার কি হওয়ার মানে একটা মন আছে একটা ভালো একটা ব্রাঞ্চ ম্যানেজার হওয়ার আর CSMI কে একটু আগে নিয়ে যাওয়ার ভেরি গুড খুব সুন্দর মন্তব্য আগবাইছে আমি উজ্জ্বল ভবিষ্যৎ কামনা করছো যাতে কম দিনের ভিতরে তোমার যিখিনি কৰিবলগীয়া কাম সেইখিনি কমপ্লিট হৈ এজন ছাকচেছফুল ব্ৰাঞ্চ মেনেজাৰ হোৱা উইচ ইউ অল দ্য বেষ্ট মিছ নাছিমা খাতুন তো আপকামিং এচিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ স্পেচিয়েল ট্ৰেইনিঙৰ কাৰণে হেড অফিচলৈ অহা হৈছে মতা হৈছে কেনেকুৱা লাগিছে ভাল লাগিছে চাইখিনি কোন ব্ৰাঞ্চৰ পৰা আহিছে গুছাইগাঁও ব্ৰাঞ্চৰ পৰা আহিছে আৰু এতিয়া স্পেচিয়েল ট্ৰেইনিং কোন ব্ৰাঞ্চত হ'ব লংকাত হ'ব আৰু ভৱিষ্যত পৰিকল্পনা কি এইটো ব্ৰাঞ্চটো ডেভেলপ কৰিব লাগিব কিয় মেনেজাৰ হ'ব নালাগিব মেনেজাৰ হ'ম আৰু ব্ৰাঞ্চটো ডেভেলপ কৰিম ব্ৰাঞ্চ ডেভেলপ হ'লে নিজৰ ডেভেলপ হ'ব ইয়েছ স্যার খুব এটা সুন্দৰ ধাৰণা আমিও আশা কৰিম আমাৰ পিনৰ পৰা উইছ থাকিব সদায় যাতে তোমালোকৰ ডিউৰেশ্যন উইদিন দ্য ডিউৰেশ্যনৰ ভিতৰতে তোমালোকৰ সম্পূৰ্ণৰূপে ট্ৰেইনিংখিনি কমপ্লিট হওক ছাকচেছফুল ব্ৰাঞ্চ মেনেজাৰ হোৱা CSMI আগবাঢ়ি গৈ থাকক সকলো আগবাঢ়ি যাওক এই কামনা কৰিম উইছ ইউ অল দ্য বেষ্ট থেংক ইউ স্যার মিষ্টাৰ নিকাশ দাস আপোনাৰ ঘৰ কাহতে मेरा घर वेस्ट बंगाल का तूफानगंज में है और आप कौन सी ब्रांच में से आए हो मैं पहले कामाखागुरी में था उसी ब्रांच से मेरा प्रमोशन मिला है फिलहाल फालाकाटा में मेरा ट्रांसफर हुआ है उस ब्रांच से यहाँ तक आया है और अभी जो आप गुवाहाटी हेड ऑफिस में आए हो रीजन ये है कि आपका अपकमिंग जो ट्रेनिंग है जो प्रमोशन के लिए स्पेशल ट्रेनिंग उसके लिए बुलाया गया है तो कौन सी ब्रांच में आपका ट्रेनिंग अभी आ रहा है अभी तो मेरा ट्रेनिंग लंका ब्रांच में है लंका ब्रांच यस ट्रेनिंग के बाद में क्या सोच के रखे हैं क्या करेंगे
ट्रेनिंग के बाद अच्छे से काम करना है, आगे बढ़ना है और घर में लोगों को और बंधु बांधव उसको भी दिखाना है जिंदगी में कुछ करना है, इसके लिए आया है। मतलब दिखाने के लिए करने आ रहे हो या अपना जरूरत पूरा करना है? अपना तो जरूरत पूरा करना ही होगा, लेकिन जरूरत पूरा करेंगे तो लोग भी तो देखेगा ना। डेफिनेटली एक अच्छा आदमी बनना है। बढ़िया, हम लोग के तरफ से ऊपर वालों से हम लोग दुआ करेंगे, प्रार्थना करेंगे कि आपका भी जल्दी हो जाए, जो स्पेशल ट्रेनिंग है ये अपना ड्यूरेशन के अंदर में कंप्लीट हो जाए और अच्छा ब्रांच मैनेजर बन जाए। यस सर, शुक्रिया। यस सर, थैंक यू सर। मिस अन्ना कार्टून, यस सर, स्पेशल ट्रेनिंगर कारणे गुवाहाटी हेड ऑफिसले तोमालोकक মতা হৈছে আৰু আল্টিমেটলি এমডি স্যারে সম্পূৰ্ণৰূপে কথাখিনি বুজাই দিছে। यस सर, কেনেকুৱা লাগিছে? আহি ভালে লাগিছে স্যার। আৰু কোন ব্ৰাঞ্চৰ পৰা হৈছে? আমি হাচিংমেৰি ব্ৰাঞ্চৰ পৰা আহিছো। হাচিংমেৰি ব্ৰাঞ্চৰ পৰা আহিছে। আৰু এতিয়া স্পেশাল ট্ৰেনিং কোন ব্ৰাঞ্চত কৰিব? ফালাকাটা ব্ৰাঞ্চ। ফালাকাটা ব্ৰাঞ্চ। यस सर। ফালাকাটা ব্ৰাঞ্চত স্পেশাল ট্ৰেনিং কমপ্লিট কৰি ভৱিষ্যত পৰিকল্পনা কি আছে আৰু? স্যার, আমি ফালাকাটা ব্ৰাঞ্চত স্পেশাল ট্ৰেনিং কৰি আহি ইয়াতে আমি তাতে আমি কেনেকৈ কৰিলে হেতু সারে জানিব আৰু এনৰ পিছত সারে যেটো ডিসাইড কৰে বা যেটো ব্ৰাঞ্চত আকৌ ট্ৰেনিং দিলে যাব লাগিব আৰু নহলে আছারে যেটো দায়িত্ব দিব আমাক হেতু দায়িত্ব আমাক পালন কৰিব লাগিব। উইছ ইউ অল দা বেষ্ট, উজ্জ্বল ভৱিষ্যত কামনা কৰিছো, কোনকালে ব্ৰাঞ্চ মেনেজাৰ হ'ব এ আমি আমাৰ পিনৰ পৰা তোমাক ধন্যবাদ স্যার। থ্যাংক ইউ স্যার। মিষ্টাৰ খৰসিং ৰংহাং, ইয়েস স্যার, সিএসএমআইৰ এজন আপকামিং ব্ৰাঞ্চ মেনেজাৰ হ'বলৈ গৈ আছে। ইয়েস স্যার। তো আজি ইয়াতে হেড অফিসত গুৱাহাটী হেড অফিসত যেতিয়া উপস্থিত হৈছে স্পেশাল ট্ৰেনিংৰ কাৰণে ইয়ালে মিটিংৰ হেতু মাতি অনা হৈছে, এমডি স্যারৰ লগত কথা হৈছে, অলৰেডি গোটেই দায়িত্বখিনি বুজাই দিছে, কেনে লাগিছে? মই এমডি স্যারৰ লগত কথা পাতিছে, বহুত ভাল কথা শুনিছো স্যার। আৰু ইয়াত চিএছএমআই কোম্পানী বহুত ভালে আছিলে, মই সেইকাৰণে মই বহুত কষ্ট কৰিলোঁ আৰু বহুত কাম কৰিলোঁ, কিন্তু মই আকৌ আগবাঢ়িবলৈ মই আকৌ কোচিছ কৰি আছোঁ মই। আচ্ছা, এতিয়া যিহেতু স্পেচিয়েল ট্ৰেনিঙৰ কাৰণে 60 ডেইজৰ দুটা মানে এটা 60 ডেইজৰ দুভাগ কৰি পেলাই এটা ডিউৰেশ্যন দিয়া হৈছে, যেনেকৈ দুটা ব্ৰাঞ্চৰ পৰা এক্সপিৰিয়েঞ্চ কালেকশ্যন কৰিব লাগিব বা নিজৰ এটা কোৱালিটি শ্ব' কৰিব লাগে, কেনেকুৱা লাগিছে সেই কথাটো শুনি? ভাল লাগিছে স্যার। দেখুৱাব পৰা হ'বনে? হ'ব স্যার। আৰু সেয়া কমপ্লিট হোৱাৰ পাছত পৰিকল্পনা কি? পৰিকল্পনা মই ভালতে মই কাম কৰিব বিচাৰিছো স্যার। এজন ব্ৰাঞ্চ মেনেজাৰ হৈ আগবাঢ়ি যোৱাটো আমিও কামনা কৰোঁ, প্ৰত্যেকৰে উজ্জ্বল ভৱিষ্যত আমি সদায় প্ৰাৰ্থনা কৰোঁ, কামনা কৰোঁ। চিএছএমআইৰ আণ্ডাৰত যিমান গাইজ আছে প্ৰত্যেকেই ব্ৰাঞ্চ মেনেজাৰ হওক, এম ডি হওক, এনেকৈ ষ্টেপ বাই ষ্টেপ আগবাঢ়ি গৈ থাকক, সেয়া সদায় চিএছএমআই বা ক্ৰাচিং হাবছে বিচাৰে। আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম বা ঈশ্বৰ আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰিম, দোৱা মাগিম যাতে প্ৰত্যেকৰে ছাকচেছবোৰ সোনকালে আহক, স্পেচিয়েল ট্ৰেইনিং খুব ভাল হওক। ধন্যবাদ। থেংক ইউ স্যার। মিছ নমিতা বৰুৱা, স্পেশাল ট্ৰেনিঙৰ কাৰণে গুৱাহাটীলৈ মতা হৈছে, হেড অফিচত আহি এম ডি ছাৰৰ লগত গোটেই কথা বতৰাখিনি পাতি বা এম ডি ছাৰৰ যোনখিনি এডভাইচ সেইখিনি দিয়া হৈছে, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। গুৱাহাটীত আহি ভাল লাগিছে নে নাই এম ডি ছাৰৰ এডভাইচ লৈ ভাল লাগিছে? এম ডি ছাৰৰ এডভাইচ লৈ ভাল লাগিছে আৰু গুৱাহাটীত আহি ভাল লাগিছে। এইটো কিন্তু ৰানিং ৰেচৰ ফিনিচিং লাইনৰ ওচৰত একদম আল্টিমেট ৰানিঙৰ ৰেচৰ একদম লাষ্ট মোমেণ্ট আৰু। কেনেকুৱা 60 ডেইজৰ ডিউৰেশ্যন? 60 ডেইজৰ ডিউৰেশ্যনটো দিয়া হৈছে, এই কম হৈছে নে বেছি হৈছে কৰি দেখুৱাব পৰা হ'বনে? নাই। শ্বিয়'ৰ? শ্বিয়'ৰ। কোন ব্ৰাঞ্চত হ'ব ট্ৰেনিং? গোৱালপাৰা। গোৱালপাৰা ব্ৰাঞ্চত স্পেচিয়েল ট্ৰেনিং হ'ব ফাৰ্ষ্ট, আফটাৰ 30 ডেইজ আৰু বেলেগ এটা ব্ৰাঞ্চ আগে হ'ব। আমি আশা কৰিম সেই 30 ডেইজ আৰু 30 ডেইজৰ ভিতৰতে তোমালোকৰ যিখিনি কৰিবলগীয়া ৰেচপনচিবিলিটি দিছে এম ডি ছাৰে সেই গোটেইখিনি কমপ্লিট হওক। চিএছএমআই প্ৰত্যেক দিনাই সকলোকে সহায় সহযোগ কৰি আহিছে বা আশীৰ্বাদ বা প্ৰাৰ্থনা সকলোৱে কৰি আহিছে যাতে প্ৰত্যেকজনে একো একোজন ছাকচেছফুল মেন হওক, ছাকচেছফুল ৱমেন হওক, ছাকচেছফুল ব্ৰাঞ্চ মেনেজাৰ হওক বা তাৰ আগলৈ আগবাঢ়ি গৈ থাকক, সেয়া আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম। আৰু নিজৰ কষ্টখিনি সদায় লাগিব। আহি ভৱিষ্যত পৰিকল্পনা কি? মানে কি কৰি যাম তেনেকুৱা কিবা এটাতো থাকিব ভৱিষ্যতৰ পৰিকল্পনা, এটা কোনোবা দিলে কিবা এটা কৰি যাম সেইটো মই গম পাইছো। নিজৰ কৰিবলগীয়া কি আছে আশা? নিজৰ ধৰণে ব্ৰাঞ্চৰ বিষয়ে বহুতখিনি কৰিব লগা আছে, সেইটো আগবাঢ়ি যাব লাগিব। অকে, আমি উজ্জ্বল ভৱিষ্যত কামনা কৰিছো। ধন্যবাদ। মিষ্টাৰ গোবিন্দ থাপা, আপ কাহাঁ সে হো? মই মণিপুৰ ইম্ফাল সে। কোন সি ব্ৰাঞ্চ?
इम्फाल ब्रांच से। और यहाँ जो हेड ऑफिस में आपको बुलाया गया है, आप नहीं, आपका जितने ग्रुप्स है, अपकमिंग असिस्टेंट ब्रांच मैनेजर, सारे ग्रुप्स को यहाँ पे बुलाया गया है। और एमडी सर ऑलरेडी आप लोग को कुछ रेस्पॉन्सिबिलिटी दिया गया है जो कि विद इन 60 डेज दो हिस्सों में भाग कर दिया है, तो उसमें कुछ कुछ आप लोग के लिए टारगेट्स रखा है सिंपल वर्ड से। कैसा लगा आपको? ठीक है सर, मतलब कंपनी आगे बढ़ने के लिए सर ने जो दिया है वो हम लोग के लिए, कंपनी आगे बढ़ने के लिए तो हम लोग को और सीखना है और करना है, इसलिए अच्छा ही बोला है सर ने, हम लोगों को जो करना है वो अच्छा है। क्या कर पाएंगे? कर तो पाऊंगा, कोशिश भी 100% दूंगा तो कर पाएंगे सर। सब लोग कर रहे हैं तो आप भी कर सकेंगे। लेकिन इसमें और भी एक बात रखा है सर ने कि अगर 60 डेज के अंदर जो जो चीज़ें आप लोग को दिखने के लिए, करने के लिए, अपना क्वालिटी शो करने के लिए बताया गया है, ये अगर शो नहीं होगा तो दोबारा ट्रेनिंग लेना पड़ेगा, ये बात कैसा लगा आपको? वो तो हम लोग 100% देंगे कि इसी बार ही वो टारगेट कंप्लीट करें, फिर मतलब ट्रेनिंग करना ना पड़े, क्योंकि मतलब फिर से मतलब करने में तो अच्छा नहीं लगता खुद को भी, क्योंकि हम लोग के पास भी जो एक पावर है जो दूसरा लोग कर रहे हैं हम लोग भी कर सकते बोल के मैं भी 100% दूंगा इसको और करने का कोशिश करूंगा, फिर से ट्रेनिंग नहीं लेना है मेरे, यही आगे जाना है, यही से जाना है। हाँ, क्योंकि ये रनिंग रेस का एंडिंग पॉइंट है। हाँ सर, आपका बातों को मुझे ज़्यादा अच्छा लगा कि दोबारा ट्रेनिंग लेने से पहले हम लोग को यही चिंता करना है कि विद इन 60 डेज ये कम्प्लीट कर देना है। अगर मान लीजिए नहीं हुआ, 60 डेज में नहीं हुआ, दोबारा ट्रेनिंग लेने के लिए एक मौका रखा गया है, ये बात आपको नहीं करना है, लेकिन अगर नहीं हुआ तो दोबारा ट्रेनिंग लेने में क्या प्रॉब्लम? कोई प्रॉब्लम नहीं है सर, लेना चाहिए। हाँ लेना चाहिए, क्योंकि हम लोग तो, मैं तो ऑलरेडी जान चुका हूँ कि कंपनी क्या है, इसमें क्या बेनिफिट है, कितना फ़ायदा हो रहा है, कितना अच्छा है, कितना अपना पर्सनालिटी कितना बढ़ा पा रहा हूँ मैं। पहले जब शुरू में आया था ऐसा नहीं था मैं, मतलब कपड़ा वड़ा अब इतना अच्छा, मतलब ड्रेसिंग सेंस सब बदल गया है, तो मतलब और भी कमी होगा मेरे साथ, मेरे पास में वो और भी ट्रेनिंग करके और भी कंप्लीट करने की कोशिश करूँगा उस टाइम में फिर वही। वेरी गुड, काफ़ी इंटेलिजेंट हो आप, आपका जवाब मुझे काफ़ी अच्छा लगा। जैसे कि स्पेशल ट्रेनिंग कंप्लीट होगा, इसके बाद में शायद आप लोग बहुत जल्द असिस्टेंट ब्रांच मैनेजर बन पाएंगे, जो कि ये एमडी सर का दुआ का बदलत। इन फ्यूचर का कुछ होप है, कुछ गोल है, एम है क्या फ्यूचर? तो फर्स्ट ऑफ ऑल हम लोग को ब्रांच को देखना है, ब्रांच को डेवलप करना है, उसके बाद से हम लोग को घर में भी देखना है, ये सब चीज़ करके करके मतलब खुद को बढ़ाना है और फैमिली को भी देखना है, कंपनी को बढ़ाना है, साथ में ले चलना है सबको। वेरी गुड, विश यू ऑल द बेस्ट, जल्दी ही आप मैनेजर बन जाओ। ओके, थैंक यू सर, वेलकम। मिस्टर अब्दुल कुद्दुस। यस सर। स्पेशल ট্রেনিংৰ কাৰণে হেড অফিচলৈ আহি কেনেকুৱা লাগিছে? খুব ভাল লাগিছে ছাৰ। ইয়াৰ আগত আহিছিলা? ইয়াৰ আগত আহিছিলোঁ ছাৰ। হেড অফিচলৈ আহিছে? হেড অফিচ আহিছিলোঁ। তেতিয়া অহা আৰু এতিয়া অহাৰ মাজত অলপ ডিফাৰেঞ্চ আছে? তেতিয়া আৰু মানে তেতিয়াও ভাল লাগিছিল, এতিয়া আৰু মানে বেছিকৈ ভাল লাগিছে, যিহেতু একদম মানে প্ৰমোশ্যন পোৱাৰ কাৰণে আহিছোঁ, ইয়াতে আৰু মানে বেছি ভাল লাগিছে। এতিয়া প্ৰমোশ্যনৰ কাৰণে আৰু কিবা কিবি কৰিবলৈ দিছে? কিবা কিবি দায়িত্ব আছে মানুহটো, যি মানে সৰু থেকে যতদিন মানে বড়ো আছে ততদিন আমাৰ আৰু কিতাপ মানে লাহে লাহে দায়িত্বটা মানে বাঢ়ি থাকে, মানে পালন করে দেবে। যার মানে আজকে যদি মোর সাইকেল যদি হয় মোর কেনা রাখা থাকে কিতা, মানে বাইক এটা কেনা রাখা থাকবে, বাইক যদি থাকে মানে এলটো কেনা রাখা থাকবে, কিন্তু লাহে লাহে মানুষের মানে আহাতর আশাতর মানে দিন দিন মানে বাড়িয়ে থাকে, ওইটাই হচ্ছে কথা স্যার। স্পেশাল ট্রেনিংয়ের অন্তত কি ভাবি আছে, কি করবা আশা কি? মই ভাবি আছো স্পেশাল ট্রেনিং হয় প্লেয়িং ম্যানেজার আছে বা ম্যানেজার মানে ডাইরেক্টর আছে, আর দিন দিন মানে লাহে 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 মানে কর্ম তো করতেই হলো, কর্ম করব লাগিব, কর্ম করার ফলত চেষ্টা করার ফলত মানে আগবড়ে যাম, মোর আশা আছে মানে যিমান চেষ্টা করো মানে সিমানেই মানে আগবড়ে যাম, মানে যেহেতু কর্ম যদি আমি যদি পেশা যদি ভাবি যে কর্মটা তোমার করিব লাগিব, আজি নহোক বা কালি নহোক করিব লাগিব, মোর টাইম ওয়েস্ট না মানে ওয়েস্ট না করি মানে মোর চেষ্টা যেটা দায়িত্ব যেটা আছে দায়িত্ব সঠিক সময় মতে বা নিয়ম মতে মানে মানি চলে গেলে মই প্লেয়িং ম্যানেজার হরেন স্যার আছে আর নারায়ণ দলে স্যার আছে, মোর আশা আছে ময়ও মানে ডাঙর মানুষ হব পারি। ওকে, খুব ভাল লাগিছে ইমান ধুনিয়াকৈ কথাখিনি হেৰি কৰি দিয়া কাৰণে। কোনটো ব্রাঞ্চৰ পৰা আহা হৈছে? হাইলাকান্দি ব্রাঞ্চ। আৰু এটা স্পেশাল ট্ৰেনিং কোন ব্রাঞ্চত হ'ব? হালাগাটা। হালাগাটা ব্রাঞ্চত হ'ব। হালাগাটা। যেটো এমডি স্যারে এটা ইয়াতে কথা ৰাখিলে 60 ডেজৰ ভিতৰত স্পেশাল ট্ৰেনিং, সেইটো দুটা পাৰ্টত 30 ডেজ 30 ডেজ দুটা ব্রাঞ্চত যাব লাগিব, দুটা ব্রাঞ্চত
যেখানে ক্রাইটেরিয়া কমপ্লিট করব লাগে এইটু করব কইছে যদি না হয় তেতিয়া হলে এমডি স্যারে যদি এই বস্তুখিনি কোয়ালিটি না পায় তে রিটেন করব কারণে আকো দিয়া হইছে আকো পাছলে গুছি যাব কেনকা লাগিছে নাজা যেটো দিছে এটা তো আমার মোর দিছে আমার কনফিডেন্স কতটুক আছে মানে দেখা ভালো গেছে কিন্তু মোর বিশ্বাস আছে এখানে যেটা দায়িত্ব দিছে এখানে আমার সম্পূর্ণ করিব পারিম এখানে তো আর বেশি জুলুম না ভাই ইমান কষ্ট না হয় না এখানে মানে মই পারিম মোর মানে 100 এর ভিতরে 100 বিশ্বাস আছে যেটা মানে বেশি মানে জুলুম না হয় এটা কোনে করিব না মানুষে জুল করিব পারে আমার আমার আগত আরো মানে আরো মেনাজার হয়ে গেছে তারা তো মায়ের পেটে করা মানে শিখিও হয় না মাটি পরি বা সিএসএম আহিছে শিখেছে সিএসএম মানে এটা শিখে শিখে হার না মানে মানে শিখেছে এখানে মানে পজিটিভ চিন্তাধারা রাখি যে মই জুল কাজ কাম করি জুল যাও 100% আমি মানে কাজ যেটা আছে কর্ম যেটা আছে কর্মটা করিব পারিম থ্যাংক ইউ এক্সেলেন্ট মানে রিপ্লাই দিছা আর কনফিডেন্স লেভেল মোর খুবই ভালো লাগিছে ইন ফিউচার এজ অন স্ট্রং ব্রাঞ্চ ম্যানেজার হওয়া সিএসএম এ কদাই প্রার্থনা করা সিএসএম এ কাম কামনা করে যে যিমান ব্রাঞ্চত গাইজ আছে লিডার্স আছে বা ট্রেইন ম্যানেজার প্রত্যেকে ব্রাঞ্চ ম্যানেজার হয়ে যাও আর আগলে যাও আমি প্রার্থনা করছি উইশ অল দা বেস্ট থ্যাংক ইউ স্যার ওয়েলকাম মিস কমলা বিশ্বাস হ্যাঁ স্যার নমস্কার নমস্কার স্পেশাল ট্রেনিং এর কারণে ইনভাইট করা হয়েছে এমডি স্যার ইয়ালে প্রত্যেককে মাতিছে হেড অফিসার হাইকেনে লাগিছে বহুত ভাল লাগিছে লগতে নিজর মনটুক উৎখা দিব পারিছো আর সব লগতে থাকি দুটা কথা শিখিব পারিছো দুটা কথা শিখিব পারিছে এদিনত আহি আৰু সাড়ে এতিয়া 60 ডেজৰ এটা ডিউৰেশ্যনত বাহিৰলৈ পঠাই দিছে স্পেশাল ট্ৰেনিংৰ কাৰণে কোন ব্ৰাঞ্চত যাব বোকাজান আৰু কোন ব্ৰাঞ্চৰ পৰা আহিছে নট লক্ষীমপুৰ আছে আচ্ছা বোকাজানটা খুব ঠাই হয় আৰু তাতে তোমাৰ স্পেশাল ট্ৰেনিং হ'ব ফার্স্ট 30 ডেজ সাড়ে কিছুমান এডভাইস দিছে সাড়ে কিছুমান টার্গেট দিছে যে আমাক আমাক ক্রাইটেরিয়াখিনি কমপ্লিট কৰিব লাগে যদি হয় উইদিন 60 ডেজ ইউ উইল বি এ সাকসেসফুল ব্ৰাঞ্চ ম্যানেজার অ্যাসিস্ট্যান্ট ব্ৰাঞ্চ ম্যানেজার রাইট যদি নহয় তেতিয়াহলে এইফালে পাঁচপনলে আকৌ যাই পেলাই ট্ৰেইনিং ল'ব কৈছে কেনেকুৱা লাগিছে ছাৰ ভালেই লাগিছে আৰু নিজৰ কনফিডেন্স শ্ব' কৰি ব্ৰাঞ্চ লোৱা ৰখা ৰাখিছোঁ আৰু ব্ৰাঞ্চটো ডেভেলপ কৰি নিজেও আগুৱাই যাম আনকো আগুৱাই লৈ যাম তাৰে হিচাপ ৰাখিছোঁ মনতে আমিও আশা কৰিম কম দিনৰ ভিতৰতে তোমালোকৰ টাৰ্গেটখিনি কমপ্লিট হওক টাৰ্গেট বুলি এইটো কাৰণে কৈছোঁ যে কি লক্ষ্য সেই লক্ষ্যটো থাকিব লাগিব টাৰ্গেট শব্দটো শুনিবলৈ বহুত মানুহে বেয়া পায় কিন্তু মই মোৰ প্ৰত্যেকটো বস্তুৰে এটা এটা টাৰ্গেট থাকে মই ভাবোঁ প্ৰত্যেকে এটা টাৰ্গেট লোৱাটো দৰকাৰ যিহেতু তোমালোকক 60 ডেজৰ টাৰ্গেট দিছে সেই টাৰ্গেট ডিউৰেশ্যনটো অকণমান এডভান্স কৰি আনি নিজৰ কৰণীয়খিনি কাম কৰা আৰু ছাকচেছফুল ব্ৰাঞ্চ মেনেজাৰ হোৱা উইচ অল দা বেষ্ট থেংক ইউ ছাৰ ৱেলকাম মিষ্টাৰ সুৰজিৎ কুমাৰ ইয়েছ ছাৰ আপ কাহাঁ সে হো একচুৱেলি ছাৰ আই এম ফ্ৰম মণিপুৰ ইয়া আবি কোন সি ব্ৰাঞ্চ হে আৰু ইম্ফাল ব্ৰাঞ্চ মে ছাৰ ইম্ফাল ব্ৰাঞ্চ ইয়েছ ছাৰ हेड ऑफिस में बुलाया गया है आप लोग को स्पेशल ट्रेनिंग के लिए yes, और आपका ट्रेनिंग कौन सी ब्रांच में होगी मणिपुर में होगी सर मणिपुर ऑन ब्रांच वाओ बहुत बढ़िया yes, तो खुद का ब्रांच तो इसमें तो कोई मतलब सवाल ही नहीं कि आप लोग ना कर पाए कुछ yes. है ना yes. MD sir ने आप लोग को ड्यूरेशन दिया 60 डेज के लिए yes, yes. तो ये शायद आप लोग का मतलब ऊपर वाले का मेहरबानी खुद का ब्रांच में मिल रहे कोई लैंग्वेज का प्रॉब्लम नहीं या कोई मतलब जगह बदल गया yeah. तो माहौल बदल गया ऐसा कुछ एक्सक्यूज भी नहीं nee. तो जो करना है विद इन 60 डेज आप लोगों को करना है कैसा लगा सर जो बताया एक्चुअली सर हमारा एमडी सर जो भी बोला है वो सही है बिकॉज़ बिजनेस इज वेरी इंपॉर्टेंट so we have to focus whatever the md is given yeah. so we have to keep and we have also do the best level sir thank you and after 60 days agar na ho paya agar ye complete nahi hua to dobara training ke liye bol rahe ki sir retain mein bhej denge fir training lena hai fir assistant branch manager ke liye attempt karna hai to ye process kaisa laga actually sir ye process to sahi hai but I don't like for second answer Yeah. So first time only we have to go the winner sir. So I will do the my best level sir. I like that. Yeah. Your confidence levels is very high and okay. very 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 confident person you. Okay sir. So wish you all the best. Bahut jald aap assistant branch manager ban jao. Thank you sir. Ye dua hum log ki taraf se hamesha rahega. Okay. Dobara milenge. Bahut jald sir. Thank you so much sir. Welcome. Mr. Sonaram Bosumatari. Welcome to head office. Ajari স্পেশাল ট্ৰেইনিঙৰ কাৰণে হেড অফিচলৈ মতা হৈছে চি এছ এমৰ এম ডি ছাৰে ইয়াত তোমালোকক প্ৰত্যেককে বহি লৈ মিটিং কৰিছে কিছুমান দায়িত্ব দিছে কেনেকুৱা লাগিছে আমাৰ ছাৰে সন্মানীয় ছাৰে আমাক কিছুমান দায়িত্ব দিছে আৰু মই ভালেই লাগিছে আৰু
আৰু যিমান সময়খিনি আমাৰ হাতত দিছে এইখিনি সময় লৈ আমি যিকোনো ব্ৰাঞ্চত যোৱা হওক তথাপি আমি ধুনীয়াকৈ কৰি আহিম, ফুল আৰু কমপ্লিট কৰি আহিম, আশা ৰাখিছোঁ ব্ৰাঞ্চ ডেভেলপ কৰি আহিব লাগিব, মোৰ এইটো দায়িত্ব আছে। বঢ়িয়া, কোন ব্ৰাঞ্চৰ পৰা আহিছে? অঁ, হাউলি ব্ৰাঞ্চৰ পৰা আছে। আৰু এতিয়া স্পেচিয়েল ট্ৰেইনিং কোন ব্ৰাঞ্চত হ'ব? মোৰ স্পেচিয়েল ট্ৰেইনিং ব্ৰাঞ্চটো হাউলি, মোৰ স্পেচিয়েল ট্ৰেইনিংটো ওদালগুৰি ব্ৰাঞ্চ, ওদালগুৰি ব্ৰাঞ্চত হ'ব। যিহেতু 60 ডেজৰ ভিতৰত যিখিনি টাৰ্গেট ফুলফিল কৰিব কৈছে, যিখিনি লক্ষ্য বান্ধি দিছে যে আমুক আমুক কামকেইটা কৰিব লাগে, নিজৰ কোৱালিটিটো শ্ব' কৰিব লাগে, তো সেই কোৱালিটিখিনি শ্ব' কৰিব পাৰিলে যিটো গ'ল আছে সেই গ'লটো এচিভ হ'ব, আদাৰৱাইজ পাছলৈ আকৌ গৈ আকৌ ট্ৰেইন কৰিব লাগিব। কেনেকুৱা লাগিছে কথাবোৰ শুনি? কথাটো শুনি মই এতিয়া আৰু ষ্ট্ৰংভাৱে আহিছোঁ আৰু আৰু মই ভাবিছিলোঁ এতিয়া আৰু যিমান টাৰ্গেট দিছোঁ মই ফুলফিল কৰিমে, এইবিলাক আৰু মোৰ ভিতৰত একেবাৰে ষ্ট্ৰং আহি গৈছে আৰু মই কৰিম যেন টাৰ্গেট ফুলফিল কৰিম, আৰু লগতে মই প্ৰমোশ্যন ল'ব আহিছোঁ, প্ৰমোশ্যন ল'ম, যা লৈ কিনি যাম, আৰু নহ'লে মই ঘূৰি নাযাওঁ, যেন হওক ল'ম আৰু। অ'কে, ভেৰি গুড, খুব ধুনীয়া, আৰু এনেকুৱা কনফিডেঞ্চ সদায় থাকিবলৈ মানুহ আছে, কিন্তু আই কেন ডু ইট, আৰু সেইটো আফটাৰ 60 ডেইজ আমি দেখা পাম। আমি CSMI তৰফৰ পৰা প্ৰত্যেকেই প্ৰাৰ্থনা জনাম বা উইচ কৰিছোঁ যাতে তোমালোকে এজন এজন এচিষ্টেণ্টে নহয় ব্ৰাঞ্চ মেনেজাৰ হোৱা, ট্ৰাইং হোৱা, MD 1, 2, 3, 4 কৰি আগবাঢ়ি গৈ থাকে। উইচ অল দ্য বেষ্ট, কম দিনৰ ভিতৰত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। থেংক ইউ ছাৰ, ৱেলকাম। মিষ্টাৰ অভিজিত হাজৰিকা, CSMI-ৰ ফাৰ্ষ্ট প্ৰমোশ্যন, মানে এইটো মেনেজাৰ ৰেংকিঙৰ ফাৰ্ষ্ট প্ৰমোশ্যনৰ কাৰণে আল্টিমেটলি যোনটো ট্ৰেইনিং হয় স্পেচিয়েল ট্ৰেইনিং, আমি জানো স্পেচিয়েল ট্ৰেইনিঙৰ কাৰণে তোমাক ইনভাইট কৰা হৈছে, MD ছাৰৰ লগত কথা হৈছা, মিটিং কৰিছে ছাৰে আৰু কিছুমান এডভাইচ দিছে, আৰু এনেকুৱা ধৰণৰ যিটো স্পেচিয়েল ট্ৰেইনিঙৰ কাৰণে এবাৰেই কৰা হয়, আৰু মই তোমাক দুবাৰ দেখা পাইছোঁ স্পেচিয়েল ট্ৰেইনিঙৰ মুহূৰ্তত, ইয়াৰ কাৰণ কি? ছাৰ, মই মানে প্ৰথমবাৰ যেতিয়া নেকি লকডাউন হৈ গৈছিলে ছাৰ, তো লকডাউনৰ কাৰণে মই ছমাহ ঘৰত বহিবলগীয়া হ'ল ছাৰ, বহুতো ঘৰৰ সমস্যা কিছুমান আহিলে, তাৰ কাৰণে মই ঘৰত থাকিবৰ কাৰণে মই ছুটি লৈছিলোঁ ছাৰ, তাৰ কাৰণে মোৰ যেতিয়া মোৰ 19-20 মোৰ প্ৰমোশ্যন হৈ গ'লহেঁতেন ছাৰ, কিন্তু মোৰ এই ঘৰত থকাৰ কাৰণে মোৰ প্ৰমোশ্যনটো কেঞ্চেল হৈছিলে ছাৰ। ঘৰত থাকিলেতো কাম কৰিব পৰা নাযায়, আৰু কাম নহ'ল ইয়াত যোনখিনি কাম কৰিব দিয়া হৈছে, যিখিনি কোৱালিটি শ্ব' কৰিব লগা হৈছে, আমি যদি কোৱালিটি শ্ব' কৰিব লাগে তেন্তে আমি ফিজিকেলি মেণ্টেলি এইটো কৰি দেখাব লাগিব, যদি কৰিব নোৱাৰোঁ তেতিয়াহ'লেতো আমাৰ এইটো হেৰি নহয়। যে তোমাৰ যোনটো পাবলগীয়া বস্তু এবাৰ হাতৰ পৰা ওলাই গৈছে, নেক্সট টাইম চান্স আহিছে, কেনেকুৱা লাগিছে? ছাৰ, মোৰ বহুতো ভাল লাগিছে, মোৰ পূৰা বিশ্বাস আছে মোৰ CSMI-ৰ ওপৰত, CSMI-ৰ ওপৰত ইমানটো বিশ্বাস আছে যে প্ৰমোশ্যন লাগে হ'লেও কিন্তু প্ৰমোশ্যনটো পাম বুলি মই বহুত আগৰ পৰা মানে বিশ্বাস কৰি আহিছোঁ। প্ৰমোশ্যনটোতো CSMI দি দিয়ে, প্ৰমোশ্যন পোৱাটো ডাঙৰ কথা নহয়, মেনেজাৰ হৈ যাওঁ আমি বা মেনেজাৰ চবেই হৈ যাব পাৰে, মেনেজাৰ হৈ পেলাই মেনেজ এটা ব্ৰাঞ্চক চলাই ৰখা, এটামান ব্ৰাঞ্চক গ্ৰ' কৰা, আগলৈ আগবঢ়াই নিয়া, তাতে গোটেইখিনি গাইজৰ পৰা আদি কৰি এচিষ্টেণ্টলৈকে গোটেই বস্তুখিনি, প্ৰডাক্টৰ পৰা আদি কৰি কেছলৈকে, ট্ৰেঞ্জেকশ্যন, বেংকিং, গোটেই বস্তুখিনি চাব লগা হয়, সেইখিনি কাৰণে স্পেচিয়েল ট্ৰেইনিঙৰ কাৰণে 60 ডেইজৰ ডিউৰেশ্যন এটা দিয়া হৈছে, দুটা ভাগত কৰিব লাগিব, আৰু যদি নহয় আকৌ এবাৰ ট্ৰেইনিং কৰিবলৈ লাগিব, তো যদি নহয় ট্ৰেইনিং কৰিবি কৰিবা? ছাৰ, মই এবাৰে মানে ভাল পৰা জোৰ দি পিনে ভালকৈ মই ট্ৰেইনিংটো, স্পেচিয়েল ট্ৰেইনিংটো শিকিম বুলি ভাবিছোঁ, আৰু মই ছাৰহঁতৰ পৰা বহুত শিকিম, ৰিকুৱেষ্ট কৰিম ছাৰহঁতক যে মই যিখিনি পৰা নাই ছাৰ আপোনালোকে মোক শিকাই দিয়ক, আৰু মই কৰি যাম বুলি মই আশা কৰিছোঁ, তাৰ কাৰণে মই এই 2 মাহৰ আগতে মই ভালকৈ স্পেচিয়েল ট্ৰেইনিংটো কৰিম বুলি ভাবিছোঁ ছাৰ। নেক্সট ট্ৰেইনিং কৰাৰ আশা নাই, কনফিডেঞ্চ এতিয়াই আছে যে কি এইটোতে কমপ্লিট কৰিব লাগে। অনেষ্টি ইজ এ বেষ্ট পলিচি, এইটো প্ৰত্যেকে জানে, সত্য সদায়ে জয়, আমি যদি ভাল কাম কৰোঁ ভাল ফল আমি পাওঁ সদায়, হয়নে? মই ভাবোঁ, আমি ভাবোঁ CSMI-ৰ যিমান ব্ৰাঞ্চ মেনেজাৰ হ'বৰ বাবে আগবাঢ়ি আহি আছে, গাইজৰ পৰা আদি কৰি লিডাৰ, এচিষ্টেণ্ট, ট্ৰেইনিং মেনেজাৰ, প্ৰত্যেকে ব্ৰাঞ্চ মেনেজাৰ হওক, CSMI-ক এইটো কামনা কৰে, নিজৰ ল'ৰা ছোৱালীৰ নিচিনাকৈ তুলি তালি সকলোকে আগবঢ়াই নি আছে, আৰু যিহেতু এখন ঘৰত মাক দেউতাকে ল'ৰা ছোৱালী ডাঙৰ কৰি বিয়া বাৰু কৰাই এখন পৰিয়াল চলাব পৰাকৈ বা চাকৰি বাকৰি কৰি এটা সুন্দৰকৈ পৰিয়ালটো গঠন কৰে, ঠিক তেনেকৈ CSMI-ৰ সেই একেই প্ৰচেষ্টা, খালি অলপমান হাটকে, মানে এটা ঘৰৰ যিখিনি কৰণীয় তাতকৈ ইয়াত এখন বিজনেছ ৰিলেটেড কিছুমান বস্তু আছে। তো স্পেচিয়েল ট্ৰেইনিং কৰাৰ পাছত আৰু কিবা কিবি আশা আছে নেকি? ছাৰ, মোৰতো বহুতো আশা আছে যে মই কোম্পানীটো যিমান পাৰোঁ আগবঢ়াই নিম, আৰু লগতে
মই কোম্পানী এটা ভাল নাম ৰাখিম বুলি মোৰ মানে মনত বহুত আশা আছে। কোম্পানীটোৰ নাম আছে তো কোম্পানীটোৰ নামৰ লগতে মানে আমাৰ যিটো আমাৰ যিবিলাক মেনেজাৰ্ছ আছে তেওঁলোকো মানে বহুতো তেওঁলোকৰ ওপৰত মই কিছুমান শিকিম বুলি মানে আশা বিশ্বাস ৰাখিছোঁ আৰু তেওঁলোকৰ পৰা বহুত জানি আছোঁ আৰু জানিম বুলিও ভাবিছোঁ আৰু এতিয়া বহুতখিনি পাৰিছোঁ চি এছ এমআইত অহাৰ পৰা। আগতেতো মই প্ৰথমে মানুহৰ লগত কেনেকৈ কথা পাতে কেনেকৈ মানুহৰ লগত বহিব লাগে এই গোটেইবিলাক জনা নাছিলোঁ। যেতিয়াৰ পৰা মই চি এছ এমআই জইনিং কৰিছোঁ ছাৰ মই সকলো ধৰণৰ মানে শিক্ষা মই আয়োজন কৰিছোঁ ছাৰ। টোটেলি লাইফষ্টাইল চেঞ্জ হৈ গৈছে ইয়া ছাৰ আৰু যিমানখিনি চেঞ্জ হ'বলগীয়া বাকী আছে সেইখিনিও চেঞ্জ কৰি পেলাই উইদিন 60 ডেইজ আৰু এই 60 ডেইজৰ ভিতৰতে গোটেই মানুহ প্ৰত্যেকৰে ভাল গুণ বেয়া গুণ থাকে। আমি যদি ভাবি গম পাইছোঁ যে মোৰ এইটো অলপ চলপ বেয়া গুণ আছে আমি দেখা নাপাওঁ আইনাখনৰ বাহিৰে, বাহিৰৰ পৰা মানুহে আমাক দেখা পায় সেই হ'ল আমাৰ আইনা। গতিকে বেলেগে আমাৰ প্ৰতি কি ৰিয়েকশ্যন কৰিছে সেইটোৰ ওপৰত বেছ কৰি আমি নিজে নিজক ধৰাব পাৰোঁ। আৰু মোৰ ভাল লাগিছে তুমি যিহেতু এপ্লয়েজ হৈছা যে তোমাৰ বিগত সময়ৰ যিটো ট্ৰেইনিং আছিলে সেই টাইমত তুমি কিছুমান ভুল কৰিছিলা যাৰ ভুলৰ কাৰণে তুমি মই শাস্তি বুলি নকওঁ যদি তোমাৰ প্ৰমোশ্যনটো লেট হৈ যোৱা সেইটোৱে নিজৰ বাবে শাস্তি টাইপৰ হৈ যায়। তো তাৰ পৰা তুমি শিকিছা নতুনকৈ আকৌ এটা হেৰিয়ত আহিছা নেভাৰ বি ছেটিছফাইড এটা মাইণ্ড লৈ ট্ৰাই এগেইন এণ্ড এগেইন কৰিছা। তো সেইটো আমাৰ পিনৰ পৰা সদায় উইচ থাকিব উইচ ইউ ব্ৰাইট ফিউচাৰ সোনকালে ব্ৰাঞ্চ মেনেজাৰ হোৱা। থেংক ইউ থেংক ইউ।